হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নলেজ গেইনাৰ সকলোকে মোৰ চেনেলৰ স্বাগতম জনাইছোঁ আজি মই লৈ আহিছোঁ এটি বিশেষ ভিডিঅ' য'ত নেকি মই আপোনাৰ যি আগন্তুক মেট্ৰিক এক্সাম যি আছে তাৰ মডেল কুৱেশ্যন পেপাৰ অৰ্থাৎ ক্লাছ টেনৰ ইংলিছ বিষয়ৰ মই মানে মডেল কুৱেশ্যন পেপাৰ প্ৰিপেয়াৰ কৰিছোঁ চ' আই হোপ এইটো আপোনালোকৰ বাবে বহুত হেল্পফুল হ'ব আৰু ইয়াৰ পৰা বহুত কমন কুৱেশ্যনবোৰ অহাৰ হাই চান্সেছ আছে চ' প্লিজ ভিডিঅ'টো আপোনালোকে ভালদৰে চাব আৰু ভালদৰে বুজিব মই কি কৈ আছোঁ আই হোপ আপোনালোকে বেয়া কমেণ্ট নকৰে ভিডিঅ'ত আৰু যাতে আপোনালোকে এই ভিডিঅ'ৰ পৰা কিবা এটা মানে অৰ্জন কৰিব পাৰে তাৰ বিষয়ে মানে লক্ষ্য কৰিহে মই এই ভিডিঅ'টো বনাইছোঁ চ' প্লিজ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদি ভিডিঅ'টো ভাল পায় দেন নিজৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব চ' আহক ভিডিঅ'টো লৈ চ' মই অলৰেডি ক'লোৱেই এইটো এটা মডেল কুৱেশ্যন পেপাৰ হয় এইটো এটা আৰ্হি হয় ত' এইটো আপোনাৰ ফাৰ্ষ্ট পেপাৰ হয় মানে মই আপোনাৰ বাবে আৰু বহুতো মানে এনেকুৱা মডেল কুৱেশ্যন পেপাৰবোৰ বনাই যাম একজামৰ আগতে মই মানে ধৰক পাঁচটা বা ছয়টা এনেকুৱা মডেল কুৱেশ্যন পেপাৰবোৰ আপোনালোকৰ বাবে তৈয়াৰ কৰিম ছ' আপোনাৰ যি কুৱেশ্যনছ আছে প্ৰথমতে আপোনালোক জানে যে আমাৰ ফ'ৰ্টি ফাইভ মাৰ্কচৰ এম চি ইউ কুৱেশ্যনছ আহিব গতিকে আমাৰ পাৰ্ট ওৱানত ফাৰ্ষ্ট অফ অল ফ'ৰ্টি ফাইভ এম চি ইউ কুৱেশ্যনছ আছে সেইটো আমি প্ৰথমতে চাই ল'ম আৰু তাৰপিছত আমি কুৱেশ্যনবোৰ চাম চ' আমাৰ পাৰ্ট ওৱানত আছে আপোনাৰ এম চি কিউ আৰু ইয়াত কোৱা হৈছে যে ফাইণ্ড দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ফ্ৰম কুৱেশ্যন নম্বৰ ওৱান টু টেন অৰ্থাৎ কুৱেশ্যন নম্বৰ ওৱানৰ পৰা কুৱেশ্যন নম্বৰ টেনলৈকে যিমানবোৰ কুৱেশ্যন থাকিব সেই ৱৰ্ডৰ তলত এটা আণ্ডাৰলাইন থাকিব অৰ্থাৎ সেই শব্দৰ আমি অৰ্থটো মানে চুজ কৰিব লাগিব ছ' আপোনালোকে প্লিজ কাইণ্ডলি নিজৰ লেচনৰ পৰা ৱৰ্ড মিনিট চাই যাব এক্সামৰ কাৰণে কিয়নো সেই ৱাৰ্মিং খুবেই দৰকাৰী হয় মই আগতেও মোৰ ভিডিঅ'ত কৈছিলোঁ যে প্ৰায় আপোনাৰ হাতৰ পৰা আঠ অথবা দহ মাৰ্কছৰ মানে আপোনাৰ ৱাৰ্মিং আহে আমি মানে প্ৰায় আপোনাৰ বিভিন্ন ডিষ্ট্ৰিকত যেতিয়া এক্সাম চাইছোঁ চবতে এইটো কমন আছে চ' বলক আমি কুৱেশ্যনবোৰ চাওঁ চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যন আছে দ্য প'ষ্ট মাষ্টাৰ ৱাজ এ ফেট এমিয়েবল ফেল' ইয়াত এমিয়েবলৰ অৰ্থ কি হয় আমাক সুধিছে এতিয়া আপোনাৰ অপশ্যনকেইটা হ'ল এ লিকুইডেবল বি ফ্ৰেণ্ডলি চি ডিষ্টাৰ্ব ইয়াৰ ডি এগ্ৰেচিভ ত' আপোনালোকে যদি জানে ইয়াৰ এনচাৰ দেন প্লিজ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব যে ইয়াৰ এন্সাৰটো কি হ'ব ছ' যিসকলে ফ্ৰেণ্ডলি অৰ্থাৎ অপশ্যন বি মানে গেছ কৰিছে তেওঁলোকে ওৱান নম্বৰ পাই গৈছে চ' কংগ্ৰেচুলেশ্যনছ এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ টু লৈ ইয়াত কোৱা হৈছে যে দ্য পষ্ট মাষ্টাৰ এক্সপেৰিয়েঞ্চিং দ্য কনটেইনমেণ্ট অফ এ মেন হু হেজ পাৰফৰ্ম এ গুড ডিড এতিয়া এই কণ্টেইনমেণ্টৰ অৰ্থ কি হয় আমাক মানে ক'ব খুজিছে চ' আপোনাৰ অপচনকেইটা হ'ল এ এনজাইটি বি পিটিফুল চি ছেটিছফেকশ্যন ইয়াৰ ডি নন অফ দা এব চ' আকৌ আপোনালোকে গেছ কৰক কোনটো এন্সাৰ কাৰেক্ট হ'ব মই আপোনাৰ বাবে অলপ ৰখি দিছোঁ চ' যিসকলে অপশ্যন চি অৰ্থাৎ ছেটিছফেকশ্যন গেছ কৰিছে তেওঁলোক মানে ৰাইট হয় তেওঁলোকে ওৱান নম্বৰ পাই গ'ল কংগ্ৰেচুলেশ্যনছ এতিয়া আগবাঢ়ো আমি কুৱেশ্যন নম্বৰ থ্ৰী লৈ ইয়াত কোৱা হৈছে যে দ্য এনথেম দে ৱান্স ডেছপাইজড দে উড চুন ন' এতিয়া এই ডেছপাইজৰ আমাক অৰ্থ খুজিছে গতিকে অপশ্যনকেইটা আছে এ হেটাৰ্ড অপশ্যন বি হেড এ ভেৰি ল' অপিনিয়ন চি ডেষ্ট্ৰাক্টিভ ইয়াৰ ডি আৱেৰ গতিকে আপোনালোকে এন্সাৰটো গেছ কৰক গতিকে যিসকল মানে ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি টো টিক কৰিছে তেওঁলোকে ওৱান নম্বৰ পাই গৈছে অৰ্থাৎ অপশ্যন বি ইজ দ্য ৰাইট আনচাৰ এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ ফ'ৰলৈ কুৱেশ্যন নম্বৰ ফ'ৰত আছে আপোনাৰ দ্য টাৱাৰ ইজ ট্ৰেংকুইল এণ্ড ডেছ এতিয়া এই ট্ৰেংকুইলৰ মানে অৰ্থ কি হয় আমাক সুধিছে গতিকে আপোনাৰ অপশ্যনকেইটা হ'ল এ কমন বি কাম চি বি জি ইয়াৰ ডি টেনশ্যন চ' আপোনালোকে আকৌ গেছ কৰক ইয়াৰ এনচাৰটো কি হ'ব গতিকে যিসকল ষ্টুডেণ্টে অপশ্যন বি অৰ্থাৎ কাম টিক কৰিছে তেওঁলোকে ওৱান নম্বৰ পাই গৈছে কংগ্ৰেচুলেশ্যনছ ত' আগবাঢ়ো কুৱেশ্যন নম্বৰ ফাইভলৈ ইয়াত কোৱা হৈছে যে হি শ্বুড বি স্নাৰলিং এৰাউণ্ড দ্য হাউচেছ গতিকে স্নাৰলিঙৰ অৰ্থ কি হয় আমাক সুধিছে গতিকে আপোনাৰ অপশ্যন কেইটা হ'ল এ চুইট ভইচ বি ডমিনেটিভ ভইচ চি ৱাৰ্ণিং ছাউণ্ড ইয়াৰ ডি নন অফ দ্য এব গতিকে আপোনালোকে আকৌ গেছ কৰক যে ইয়াৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব যিসকল ষ্টুডেণ্টে অপশ্যন চি অৰ্থাৎ ৱাৰ্ণিং ছাউণ্ড টিক কৰিছে তেওঁলোক ক্ষুদ্ৰ অৰ্থাৎ তেওঁলোকে ওৱান নম্বৰ পাই গৈছে কংগ্ৰেচুলেশ্যন এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ ছিক্সলৈ ইয়াত সোধা হৈছে যে মাষ্ট হেভ ড্ৰিফটেড ফ্ৰম দ্য ডেছ অৰ্থাৎ ড্ৰিফটেডৰ অৰ্থ কি হয় আমাক সুধিছে ইয়াত অপশ্যনকেইটা হ'ল এ কেৰিট এলং বি ড্ৰাইড চি ৱেড ইয়াৰ ডি ডিপেণ্ডেণ্ট চ' আকৌ আপোনালোকে গেছ কৰক ইয়াৰ এনচাৰটো কি হ'ব চাওক এতিয়া ভিডিঅ'টো লেন্থি হ'ব পাৰে চ' বেয়া নাপাব কাৰণ মই আপোনালোকক প্ৰিপেয়াৰ কৰাই আছোঁ চ' এটা এইটো আভাস হয় একজামৰ কাৰণে আৰু লং ভিডিঅ' মানে লেন্ধি হ'লেও আপোনালোকে চাব ইগন'ৰ নকৰিব কাৰণ আপোনালোকৰ বাবে হয় ইমান কষ্ট কৰি মই কুৱেশ্যন পেপাৰ বনাইছোঁ যাতে আপোনালোকে মানে এটা আইডিয়া পাব পাৰে যাতে এক্সামটো ভাল কৰিব পাৰে সেইটো লক্ষ্য ৰাখি মই কুৱেশ্যন মানে পেপাৰবোৰ বনাইছোঁ আপোনালোকে ভালদৰে নিকাভাৱে মানে আপোনাৰ এন্সাৰবোৰ চাব কৰিব চ' যিসকলে আপোনাৰ অপশ্যন এ টিক কৰিছে অৰ্থাৎ গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় অৰ্থাৎ তেওঁলোকে ওৱান নম্বৰ পাই গৈছে এতিয়া আগবাঢ়োঁ কুৱেশ্যন নম্বৰ ছেভেনলৈ ইয়াত সোধা হৈছে যে ওৱান ইজ ডিমেণ্টেড উইথ ডেছ এতিয়া এই ডিমেণ্টেড শব্দৰ অৰ্থ কি হয় আপোনাৰ অপশ্যন কেইটা হ'ল এ ইনস্পিৰেশ্যন বি মেড চি ৰিলেটেড ইয়াৰ ডি চিম্পল চ' আকৌ গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি অৰ্থাৎ মেড টিক কৰিছে তেওঁলোক ৰাইট হয় অৰ্থাৎ তেওঁলোকে ওৱান নম্বৰ পাই গৈছে ভেৰি গুড এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ এইটলৈ ইয়াত সোধা হৈছে যে ৱমেন ৱেণ্ট অন উইথ হাৰ ড্ৰিবেল অৰ্থাৎ এই ড্ৰিবেলৰ অৰ্থ কি হয় আমাক সুধিছে আপোনাৰ অপশ্যনকেইটা হ'ল এ চিলি নন চেন্স বি হেল্প চি ডেন্স য়াৰ ডি এক্ট চ' আকৌ আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব অৰ্থাৎ ড্ৰিবেলৰ অৰ্থটো কি হ'ব গতি যখন স্টুডেন্টে আপনার অপশন এ টিক কৰিছে অথবা গেস করেছে ক্ষুদ্ধ হয় অর্থাৎ ড্রিভেলর অর্থ হল সিলি নন সে মনত রাখব এটি আগবাড়ু কোয়েশন নম্বর নাইনলে ইয়াত কুয়া হয়েছে যে দ্য বয় ইজ ডেসপেট অফ হিস লস এটা এই ডেসপেট শব্দর অর্থ কি হয় অপশনস আছে আপনার ওয়ান্ডারিং বি হোপলেস সি ব্রেভ ইয়ার ডি একসেপ্টেড সো আক আপনাদের গেস কৰক ইয়ার অ্যান্সারটা কি হব গতি যখন স্টুডেন্টে আপনার অপশন বি অর্থাৎ হোপলেস টিক করেছে অথবা গেস করেছে ক্ষুদ্ধ হয় গতি এই কুয়েশনের ক্ষুদ্ধ উত্তর হব আপনার অপশন বি অর্থাৎ হোপলেস এটা আগবাড়ো কুয়েশন নম্বর টেনল ইয়াত খুদা গেছে যে স্টিয়ার্স উইথ ইজ ব্রিলিয়েন্ট আইস অর্থাৎ এই ব্রিলিয়েন্ট শব্দর অর্থ কি হয় আমার খুদিছে আপনার অপশন কেটা হল এ এংরি বি বোল্ড সি ভেরি ব্রাইট ইয়ার ডি ভেরি ডাল গতি আপনাদের গেস করক ইয়ার অ্যান্সারটা কি হব চ' যিসকলে আপোনাৰ অপশ্যন চি টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় গতিকে ব্ৰিলিয়েণ্ট শব্দৰ অৰ্থ হ'ব আপোনাৰ ভেৰি ব্ৰাইট মনত ৰাখিব এইটো আপোনাৰ টাইগাৰ ইন দ্য জু লেচনৰ পৰা দিয়া হৈছে এতিয়া আগবাঢ়োঁ কুৱেশ্যন নম্বৰ ইলেভেনলৈ ইয়াত সোধা হৈছে যে হোৱাট ডেষ্ট্ৰইড লেঞ্চ ফিল্ড আপোনাৰ অপশ্যন কেইটা হ'ল এ হেল ষ্ট'ম বি ফ্লাড চি লেণ্ডশ্লাইড ইয়াৰ ডি হেভি ৰেইনফল গতিকে আকৌ আপোনালোকে গেছ কৰক ইয়াৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব এইটো এই সবে জানে কারণ খুবই ইজি কয়েশন হয় এটু সো যুডেন্টে আপনার অপশন এ টিক করেছে অর্থাৎ হেলস্টোম তোল ক্ষুদ্ধ হয় অর্থাৎ জি ফিল্ড আছিলে কর্ন ফিল্ড সেই কর্ন ফিল্ড আপনার হেলস্টমর কারণে ডেস্ট্রয় হয়ে গেছিলেন মনত রাখব কয়েশন নম্বর টুয়েলভত আছে আপনার দ্য স্টোরি ইজ সেটস ইন ডেস অর্থাৎ যে আপনার লেন্সর পার্ট আছে এই পার্ট মানে কোনটু আপনার ঠাইর মানে বিশেষ মানে জায়গার মানে কথা কোয়া হয়েছে এই লনত গতিকে আপোনাৰ অপশ্যনকেইটা হ'ল এ লেটিন আমেৰিকা বি ইউৰোপ চি ইণ্ডিয়া ইয়াৰ ডি আফ্ৰিকা চ' প্লিজ আপোনালোকে গেছ কৰক ইয়াৰ এনচাৰটো কি হ'ব গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন এ টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় অৰ্থাৎ এই কাহিনীটো আপোনাৰ লেটিন আমেৰিকাত মানে কৰি বনোৱা হৈছে মনত ৰাখিব এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ থাৰ্টিনলৈ ইয়াত সোধা হৈছে যে হোৱাট ছিজন ইট ৱাজ ৱেন দ্য ছুৱেৰিং ইন চেৰেমনী অফ মেণ্ডেলা টু প্লেচ আপোনাৰ অপশ্যনকেইটা হ'ল এ ছামাৰ বি অটম চি উইণ্টাৰ ইয়া ডি স্প্ৰিং চ' গতিকে এই কুৱেশ্যনৰ এন্সাৰটো আপোনালোকে গেছ কৰক কি হ'ব আৰু এই কুৱেশ্যনৰ এন্সাৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব যে কি হ'ব ক্ষুদ্ৰ উত্তৰটো এতিয়া আগবাঢ়োঁ আমি কুৱেশ্যন নম্বৰ ফ'ৰ্টিনলৈ কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আছে আপোনাৰ দ্য ফ্ৰেছ ৱাটাৰ ফিজ অফ কুৰগিজ ডেছ অৰ্থাৎ কুৰ্গৰ মানে ফ্ৰেছ ৱাটাৰ ফিজৰ নাম কি হয় আপোনালোকে মানে ক'ব লাগে আপনার অপশন কেটা হল এ ডলফিন বি মাহাসির সি ওয়েল ইয়ার ডি ননদয়াবব গতিকে গেস করক ইয়ার ক্ষুদ্ধ উত্তরটা কী হব গতি যখন স্টুডেন্টে আপনার অপশন বি টিক করেছে অথবা গেস করেছে তেওঁলোক ক্ষুদ্ধ হয় অর্থাৎ তেওঁলোকে ওয়ান নম্বর পাই গৈছে ভেরি গুড কংগ্রেচুলেশন এতিয়া আগবা আমি কুয়েশন নম্বর ফিফটিন কোয়েশন নম্বর ফিফটিনত আছে আপনার হাউ মেনি ডেপুটি প্রেসিডেন্টস ওয়ে আর ইলেকটেড আপনার অপশন কেটা হল এ থ্রি বি টু চি ওৱান ইয়াৰ ডি ফ'ৰ গতিকে আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব কি হ'ব পাৰে চ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় অৰ্থাৎ দুজন মানে ডেপুটি প্ৰেছিডেণ্ট ইলেক্ট কৰা হৈছিল মনত ৰাখিব এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ ছিক্সটিনলৈ ইয়াত সোধা হৈছে যে লেণ্ড অফ ৰ'লিং হিলছ ইজ অলছো নৌন এজ ডেছ আপোনাৰ অপশ্যন কেইটা হ'ল এ কৰ্ণাটকা বি মেংগালোৰ চি কুৰ্গ য়া ডি হায়দৰাবাদ চ' আপোনালোকে প্লিজ এই কুৱেশ্যনৰ এনচাৰ গেছ কৰক কি হ'ব পাৰে গতিকে এনেধৰণৰ কুৱেশ্যনছ প্ৰায় আহিব পাৰে হাই চান্সেছ আছে চ' প্লিজ আপোনালোকে ভালদৰে কুৰ্গৰ বিষয়ে অলপ পঢ়ি যাব চ' কুৰ্গৰ বিষয়ে ইনচাইডৰ পৰা বহুত বেছি কুৱেশ্যনছ মানে আহে এম চি কিউত চ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন চি টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক শুদ্ধ হয় অৰ্থাৎ এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি কুৰ্গ মনত ৰাখিব এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ ছেভেণ্টিনলৈ ইয়াত সোধা হৈছে যে টি ৱাজ মেইনলি ড্ৰাংক ইন ইউৰোপ ৱাজ ডেছ আপোনাৰ অপশ্যন কেইটা হ'ল এ চফ্ট ড্ৰিংক বি মেডিচিন চি স্লিপ বেনিচিং ড্ৰিংক ইয়াৰ ডি নন অফ দ্য এপ চ' আপোনালোকে গেছ কৰক ইয়াৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি টিক কৰিছে অৰ্থাৎ মেডিচিন তেওঁলোক ক্ষুদ্ধ হয় গতিকে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি অৰ্থাৎ মেডিচিনছ এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ এইটিনলৈ ইয়াত সোধা হৈছে যে হোৱাট কেন ইউ টেল এবাউট দ্য কণ্ডাক্টৰ ফ্ৰম দ্য লেচন অৰ্থাৎ মেডাম ৰাইড দ্য বাছৰ পৰা এই কুৱেশ্যনটো আহিছে আপোনাৰ অপশ্যন কেইটা হ'ল যেনে অপশ্যন এ হি ৱাজ গ্ৰাম্পী বি হি ৱাজ ফানি চি হি ৱাজ কুৱাইট ইয়াৰ ডি অল অফ দ্য এব গতিকে যদি আপোনালোকে এই কুৱেশ্যনৰ এনচাৰ জানে আপোনালোকে প্লিজ গেছ কৰিব ইয়াৰ এনচাৰটো কি হ'ব চ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি অৰ্থাৎ হি ৱাজ ফানি গেছ কৰিছে অথবা টিক কৰিছে তেওঁলোক শুদ্ধ হয় গতিকে এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপচন বি অৰ্থাৎ হি ৱাজ ফানি মনত ৰাখিব কুৱেশ্যন নম্বৰ নাইনটিনত আছে আপোনাৰ নেম দ্য পইণ্ট অফ দ্য পইম এ টাইগাৰ ইন দ্য জু আপোনাৰ অপচন কেইটা হ'ল এ ৰবাৰ্ট ফষ্ট বি ৱাল্ট উইট মেন চি লেচলি ননিছ য়াৰ ডি নন অফ দ্যব এইটো খুবেই ইজি কুৱেশ্যন হয় গতিকে আপোনালোকে গেছ কৰক ইয়াৰ এনচাৰটো কি হ'ব গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপচন চি অৰ্থাৎ লেচলি লনিছ ষ্টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় গতিকে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন চি অৰ্থাৎ লেচলি নৰ্চ মনত ৰাখিব এতিয়া আগবাঢ়োঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি কুৱেশ্যন নম্বৰ টুৱেণ্টিত আছে আপোনাৰ চেৰী ৱাজ দ্য নেম অফ ডেছ অৰ্থাৎ চেৰী কাৰ নাম আছিলে পাঠত আপোনাৰ অপশ্যন কেইটা হ'ল এ ৱেটাৰ বি এ ডগ এট শ্বৰ্ট অভাৰ গ্ৰেঞ্জ চি দ্য লেডি ইন ৰেড এ চেফ ইন দ্য গ্ৰেঞ্জ গতিকে যদি আপোনালোকে এই কুৱেশ্যনৰ উত্তৰটো জানে দেন প্লিজ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি অৰ্থাৎ এ ডগ এট শ্বৰ্ট অভাৰ গ্ৰেঞ্জ টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় অৰ্থাৎ এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি ডেট মিনছ এ ডগ এটৰ্ট অভাৰ গ্ৰেঞ্জ এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানলৈ ইয়াত কোৱা হৈছে যে দ্য ডিয়াৰ ইজ ডেছ গতিকে আপোনাৰ অপশ্যন কেইটা হ'ল এ টল বি শ্লিম এণ্ড উইক চি শ্বৰ্ট ইয়াৰ ডি হেল্ডি এণ্ড ফেট গতিকে যদি আপোনালোকে এই কুৱেশ্যনৰ উত্তৰটো জানে দেন প্লিজ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব অথবা গেছ কৰিব যে ইয়াৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন ডি অৰ্থাৎ হেল্ডি এণ্ড ফেটত টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় অৰ্থাৎ এই কুৱেশ্যনৰ শুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন ডি অৰ্থাৎ হেল্ডি এণ্ড ফেট মত ৰাখিব এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ টুৱেণ্টি টু লৈ ইয়াত কোৱা হৈছে যে হেৰ ডাজ এমেণ্ডা মেক পেট এন অ'ন আপোনাৰ অপশ্যনকেইটা হ'ল এ অন টেবল বি অন পেপাৰ চি অন চফাষ্ট ডি অন স্কেটছ বোৰ্ড চ' আপোনালোকে যদি ইয়াৰ এন্সাৰটো জানে দেন প্লিজ আপোনালোকে গেছ কৰিব অথবা কমেণ্ট ছেকশ্যনত জনাব যে ইয়াৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব ছ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন চি অৰ্থাৎ অন চফ টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় অৰ্থাৎ এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো হ'ব অপশ্যন চি দেট মিনছ অন ছফ্ট ডাষ্ট মনত ৰাখিব এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী লৈ ইয়াত কোৱা হৈছে যে ৰাপুঞ্জল ইজ এ কেৰেক্টাৰ ফ্ৰম এ ডেছ গতিকে আপোনাৰ অপশ্যন কেইটা হ'ল এ আমেৰিকান বি আইৰিছ চি জাৰ্মান ইয়াৰ ডি এছমিছ চ' আপোনালোকে গেছ কৰক ইয়াৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন চি অৰ্থাৎ জাৰ্মান টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় ডেট মিনছ এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো হ'ব অপশ্যন চি অৰ্থাৎ জাৰ্মান মনত ৰাখিব এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰলৈ ইয়াত কোৱা হৈছে যে হোৱাট ডু দ্য মেন মেক দ্য পইণ্ট ছিক ফ'ৰ আপোনাৰ অপশ্যন কেইটা হ'ল এ ডিচকাচিং দিয়াৰ ডিউটি টু গড অপশ্যন বি ডিচকাছিং ডিয়াৰ ৱেল্থ অপশ্যন চি ডিচকাছিং দিয়াৰ হেল্থ ইয়াৰ ডি অল অফ দ্য এভ চ' আপোনালোকে প্লিজ গেছ কৰক ইয়াৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব চ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপচন এ অৰ্থাৎ ডিচকাছিং দিয়াৰ ডিউটি টু গড টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় অৰ্থাৎ এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো হ'ব অপশ্যন এ অৰ্থাৎ ডিছকাছিং দিয়াৰ ডিউটি টু গড মনত ৰাখিব কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আছে আপোনাৰ হোৱাট ডাজ দ্য পইট ছে এবাউট দিছ ৱৰ্ল্ড ইজ মেড অফ আপোনাৰ অপশ্যন কেইটা হ'ল এ জইজ বি ট্ৰাভেলছ চি হেপিনেছ য়াৰ ডি পজেচনছ চ' আপোনালোকে প্লিজ এনচাৰটো গেছ কৰক কি হ'ব পাৰে চ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন ডি অৰ্থাৎ পজিশ্যনছ ষ্টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় ডেট মিনছ তেওঁলোকে ওৱান মাৰ্কচ পাই গৈছে কংগ্ৰেচুলেশ্যনছ এতিয়া আকবাৰো কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হ'লে ইয়াত সোধা হৈছে যে এ ডাইম ইজ ইকুৱেল টু ডেছ আপোনাৰ অপশ্যন কেইটা হ'ল এ থ্ৰী চেণ্টছ বি টেন চেণ্টছ চি টুৱেলভ চেণ্টছ ইয়াৰ ডি টুৱেণ্টি চেণ্টছ চ' প্লিজ আপোনালোকে গেছ কৰক ইয়াৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি অৰ্থাৎ টেন চেণ্টছ টিক কৰিছে তেওঁলোক ক্ষুদ্ধ হয় অৰ্থাৎ এই কুৱেশ্যনৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ অপশ্যন বি ডেট মিনছ টেন চেণ্টছ এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেনলৈ ইয়াত কোৱা হৈছে যে চকলেট ৱাজ হাৰ্মফুল ফৰ এমেণ্ডাৰ্ছ ডেছ আপোনাৰ অপশ্যন কেইটা হ'ল এ টং বি হেৰ চি এক নে ইয়াৰ ডি নেইলছ চ' প্লিজ আপোনালোকে গেছ কৰক ইয়াৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন চি অৰ্থাৎ এক নে টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক শুদ্ধ হয় ডেট মিনছ তেওঁলোকে ওৱান নম্বৰ পাই গৈছে এতিয়া চাওক একনে আৰু পিম্পল একে হয় কেতিয়াবা একনেৰ জেগাত পিম্পলো আহিও পাৰে তেন্তে আপোনালোকে প্লিজ কনফিউজ নহ'ব চ' এতিয়া আগবাঢ়োঁ আমি কুৱেশ্যন নম্বৰ টুৱেণ্টি এইটলৈ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইটত আছে আপোনাৰ হোৱাট ইজ দ্য মিনিং অফ দ্য ৱৰ্ড এছ পিঅনেছ অৰ্থাৎ এছ পিঅনেছ শব্দৰ অৰ্থ কি হয় আমাক সুধিছে গতিকে আপোনাৰ অপশ্যনকেইটা হ'ল এ হান্ট বি স্পাইং চি ৰাইটিং ইয়াৰ ডি স্লিপিং চ' আপোনালোকে যদি ইয়াৰ এন্সাৰ জানে আপোনালোকে প্লিজ কমেণ্ট ছেকশ্যনত জনাব অথবা গেছ কৰিব এনচাৰটো কি হ'ব পাৰে গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি অৰ্থাৎ স্পাইঙত টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় ডেট মিনছ এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি অৰ্থাৎ স্পাইং কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইনত আছে আপোনাৰ হৰেচ অলৱেজ মেড টেছ আপোনাৰ অপশ্যন কেইটা হ'ল এ টু চেটছ অফ কিজ বি

ইয়াত কোৱা হৈছে যে হোৱাট ইজ দ্য মিনিং অফ বি বিল্ডাৰ্ড আপোনাৰ অপশন কেইটা আছে অপচন এ পারপ্লেক্সড বি কনফিউজড চি পাজল্ড ইয়া ডি অল অফ দ্য অ্যব চ আপোনালোকে প্লিজ কমেণ্ট সেকশন জনাওক যে এই কুয়েশনের ক্ষুদ্ধ কি হব পাৰে বা গেছ কৰক কি হব পাৰে যিসকল স্টুডেন্টে আপোনাৰ অল অফ দ্য অ্যাবব টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় কাৰণ বিবিল্ডাৰৰ অৰ্থ হয় আপোনাৰ কনফিউজ হোৱা অথবা যিমান অপশ্যন আছে আপোনাৰ গোটেইকেইটাই কনফিউজৰ মানে চিনৰিম হয় মনত ৰাখিব এতিয়া আগবাঢ়ো আমি কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানলৈ ইয়াত কোৱা হৈছে যে নেম দ্য অথৰ অফ দ্য লেচন মেডাম ৰাইড দ্য বাছ এতিয়া মেডাম ৰাইড দ্য বাছৰ অথৰ কোন হয় আমাক খুজিছে গতিকে আপোনাৰ অপশ্যনকেইটা হ'ল এ ভেলি আমাই বি গাবিন মেক্সোৱেল চি ভেলিকান্ন ইয়াৰ ডি পাওলো চেলো গতিকে যদি আপোনালোকে এই কুৱেশ্যনৰ এনচাৰ জানে দেন আপোনালোকে প্লিজ কমেণ্ট ছেকশ্যনত জাওক অথবা গেছ কৰক ইয়াৰ এন্সাৰটো কি হ'ব পাৰে সো যখন ইসডেন্টে আপনার অপশন সি অর্থাৎ ভেলিকান্ন টিক করেছে অথবা গেস করেছে ক্ষুদ্ধ হয় ড্যাট তেওঁলোকে ওয়ান মার্কস পাই গেছে কোয়েশন নম্বর থার্টি টুত আছে আপনার মেক্স ফেস ওয়াজ লাইক এ ড্যাশ আপনার অপশন কেটা হল এ ডগ বি ফক্স সি ডং কি ডি আউল সো আপনার প্লিজ গেস করক ইয়ার এন্সারট কি হো পারে গতি যখন স্টুডেন্টে আপনার অপশন বি অর্থাৎ ফক্স গেস করেছে অথবা টিক করেছে তেওঁলোক ক্ষুদ্ধ হয় ডেট মিনছ এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো হ'ব আপোনাৰ অপশ্যন বি অৰ্থাৎ ফক্স মনত ৰাখিব কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰীত আছে আপোনাৰ হাউ মেনী টাইমছ ডিড হৰেচ মেক এট হেল্প ইন এ ইয়েৰ আপোনাৰ অপচনকেইটা হ'ল এ ৱান্স বি টুৱাইচ চি থ্ৰাইচ ইয়াৰ ডি এভৰি মন্থ ছ' গেছ কৰক ইয়াৰ এনচাৰটো কি হ'ব পাৰে গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপচন এ অৰ্থাৎ ওৱান্সত টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় তেওঁলোকে ওৱান মার্কস পাই গৈছে কুৱেশ্যন নম্বর থাৰ্টি ফৰত আছে আপনার গ্রিফিন ডিসকভার এ মেডিসিন দেট কুড মেক হিজ বডি ড্যাশ আপোনাৰ অপশন কেটা হল এ লার্জ বি স্মল চি ইনভিজিবল ইয়ার ডি নন দা দ্যাবব সো প্লিজ আপোনালোকে গেছ করক এই কুয়েশনের ক্ষুদ্ধ কি হব পাৰে গতিকে যিসকল ষ্টুডেণ্টে আপনার অপশন সি অর্থাৎ ইনভিজিবল টিক কৰিছে অথবা কৰিছে তেওঁলোক ক্ষুদ্ধ হয় ড্যাট তেওঁলোকে ওৱান মার্কস পাই গৈছে চ' আপোনালোকে প্লিজ লাষ্টত মানে আপোনাৰ মাৰ্কছবোৰ মানে জনাব কমেণ্ট ছেকশ্যনত যে আপোনালোকে কিমান মাৰ্কছ পাইছে চ' এতিয়া আগবাঢ়োঁ আমি কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভলৈ ইয়াত সোধা হৈছে যে হোৱাট ভেহিকেল ডিড বিল হেপ অৰ্থাৎ বিলৰ কোনটো গাড়ী আছিলে অথবা কি ভেহিকেল আছিলে আপোনাৰ অপশ্যন কেইটা হ'ল এ অটো ৰিক্স' বি কেব চি হেক ইয়াৰ ডি বাছ চ' প্লিজ আপোনালোকে গেছ কৰক যে এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো কি হ'ব পাৰে চ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপচন চি অৰ্থাৎ হেকত টিক কৰিছে অথবা গেছ কৰিছে ক্ষুদ্ধ হয় দ্যাট তেওঁলোকে ওৱান মার্ক্স পাই গৈছে এতিয়া আগবাড়ি কুৱেশ্যন নাম্বার থাৰ্টি সিক্স হল সোধা হৈছে যে হুজ হাউস ডিড গ্রিফ ইন সেট অন ফায়ার আপোনাৰ অপশন কেইটা হল এ দ্য ল্যান্ড বি ক্লাৰ্জি ম্যান সি দ্য শপকিপার ইয়াৰ ডি মিসেস হল গতিকে গেস করক যে এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি চ যিসকল ষ্টুডেণ্টে আপোনাৰ অপশন এ অর্থাৎ দ্য লেণ্ড লৰ্ড টিক কৰিছে অথবা কৰিছে তেওঁলোক ক্ষুদ্ধ হয় ডেট মিনছ থাৰ্টি ছিক্স নম্বৰ কুৱেশ্যনৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ অপশ্যন এ অৰ্থাৎ দ্য লেণ্ডলড মনত ৰাখিব এতিয়া আপোনাৰ কুৱেশ্যন নম্বৰ থাৰ্টি চেভেনৰ পৰা প্ৰায় আপোনাৰ গ্ৰামাৰ আছে চ' আপোনালোকে প্লিজ ভালদৰে চাব গ্ৰামাৰো আহিব পাৰে চ' গ্ৰামাৰ আপোনাৰ এচেঞ্চিয়েল পাৰ্ট হয় ইংলিছৰ প্ৰায় আপোনাৰ ছয়ৰ পৰা সাত মাৰ্কছ অথবা আঠ মাৰ্কছ আপোনাৰ গ্ৰামাৰ আহে চ' আপোনালোকে প্লিজ নেৰেচন ভইচ চেঞ্জ আপোনাৰ ডিটাৰমিনাৰ আৰ্টিকেলছ প্ৰিপজিশ্যন এইবোৰ চাই যাব ধুনীয়াকৈ গতিকে কুৱেশ্যন নম্বৰ থাৰ্টি চেভেনত আছে আপোনাৰ ইজ য়াৰ ডেছ চুগাৰ ইন দ্য প'ৰ্ট কুৱেশ্যন মাৰ্কো দিয়া আছে আপোনালোকে প্লিজ লক্ষ্য কৰিব ছন কেইটা হ'ল এ এনি বি চাম চি ফিউ য়াৰ ডি মাছ চ' ইয়াত কোনটো মানে চুইটেবল ৱৰ্ড বহিব আপোনালোকে প্লিজ কমেণ্ট ছেকশ্যনত জনাব এতিয়া আগবাঢ়ো আমি কুৱেশ্যন নম্বৰ থাৰ্টি এইটলৈ ইয়াত সোধা হৈছে যে ডেছ বুক ইউ হেভ মেনচন ইজ আউট অফ পাব্লিছড গতিকে আপোনাৰ অপশ্যন কেইটা হ'ল এ এন দ্য বা ছাম গতি আপনাদের গেস কৰক যে কোনটো আর্টিকল ইয়াত সুইটেবল হব সো যুডেন্টে আপনার অপশন সি অর্থাৎ দ্য আর্টিকল চুজ করেছে অথবা গেস করেছে তেওঁলোক ক্ষুদ্ধ হয় এই সেন্টেন্স আপনার পয়েন্টিং করা হয়েছে গতি দ্য আর্টিকল ব্যবহার করা হবো এটা আগবা কোয়েশন নম্বর থার্টি নাইনলে সোধা হয়েছে যে আই ওয়াজ ওয়াচিং টিভি ওয়েন সি ড্যাশ ইন আপনার অপশন কেটা হল এ কমস বি কেম সি কম ইয়া ডি ওয়াজ কামিং সো আপনাদের প্লিজ গেস করক এই কুয়েশনের ক্ষুদ্ধ কি হব পারে যখন স্টুডেন্টে আপনার অপশন বি ঠিক করেছে অথবা গেস করেছে এবং ক্ষুদ্ধ হয় গতি এই কুয়েশনের ক্ষুদ্ধ অপশন বি দেট মিনস কেম এগ বাড়ি কুয়েশন হয়েছে যে দ্য গেস্ট এরাইভ বিফোর দ্য আপোনাৰ অপশ্যন কেইটা হ'ল এ হেজ এৰাইভ বি হেড এৰাইভ চি ইজ এৰাইভিং ডি এৰাইভচ চ' আপোনালোকে গেছ কৰক এই কুৱেশ্যনৰ ক্ষুদ্ধ উত্তৰটো কি হ'ব পাৰে গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন বি অৰ্থাৎ হেড এৰাইভ টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় ডেট মিনছ তেওঁলোকে ওৱান মাৰ্কছ পাই গৈছে এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ ফ'ৰ্টি ওৱানলৈ ইয়াত কোৱা হৈছে যে দ্য ট্ৰেইন হেড লেফট বিফৰ আই ডেছ দ্য ষ্টেচন গতিকে আপোনাৰ অপশ্যন কেইটা হ'ল এ ৱাজ ৰিচিং বি ৰিচেছ চি ৰিচ ৰিচ গতিকে আপোনালোকে গেছ কৰক যে এই মানে চেণ্টেন্সত কোনটো ছুইটেবল হ'ব পাৰে অপশ্যনটো চ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন ডি অৰ্থাৎ ৰিচ্ড টিক কৰিছে অথবা গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ ফ'ৰ্টি টুলৈ ইয়াত কোৱা হৈছে যে দা ডিনাৰ ডেছ বাই হিজ চিষ্টাৰ চ' আপোনালোকে গেছ কৰক কোনটো অপশ্যন চুইটেবল হ'ব পাৰে এতিয়া আগবাঢ়ো কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰিলৈ কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰিত কোৱা হৈছে যে দ্য গ্লাছ ৱাজ নট ব্ৰকেন বাই দ্য বয় ইয়াক আমি এক্টিভ ভইচেল লৈ যাব লাগিব কাৰণ ইয়াত পেচিবত আছে গতিকে আপোনালোকে ইয়াত অপশ্যনবোৰ চাব পাৰে অপশ্যন এত আছে আপোনাৰ দ্য বয় ডিড নট ব্ৰেক দ্য গ্লাছ অপচন বিত আছে আপোনাৰ দ্য বয় ড নট ব্ৰেক দ্য গ্লাছ অপচন চিত আছে আপোনাৰ দ্য বয় ব্ৰক দ্য গ্লাছ আৰু অপচন ডিত আছে আপোনাৰ দ্য বয় হেভ নট ব্ৰেক দ্য গ্লাছ গতিকে এই কুৱেশ্যনৰ আপোনাৰ আপোনালোকে গেছ কৰক চ' যিসকল ষ্টুডেণ্টে আপোনাৰ অপচন এ গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় ডেট মিনছ দ্য বয় ডিড নট ব্ৰেক দ্য গেছ কৰক গতিকে যিসকল ষ্টুডেণ্টে আপোনাৰ অপশ্যন ডি অৰ্থাৎ অন প্ৰিপেশ্যন গেছ কৰিছে তেওঁলোক ক্ষুদ্ধ হয় ডেট মিনচ তেওঁলোকে ওৱান মাৰ্কচ পাই গৈছে এতিয়া আগবাড়ো আমি এম সি কিউ সে অন্তিম কোয়েশনাল অর্থাৎ কোয়েশন নম্বর ফর্টি ফাইভ ইয়াত কোয়া হয়েছে যে হি ইজ ফ্ড ডেস রিডিং নভেলস গতি এই চারিটা অপশনের ভিতৰত আপনাদের গেছ কৰক কোন মানে প্রিপয়েশন সুইটেবল হব এই সকল যখনুডেন্টে আপনার অফ অর্থাৎ বি অপশন বি টিক করেছে অথবা কৰিছে করেছে শুদ্ধ হয় ডেট তেওঁলোকে ওয়ান মার্কস পাই গৈছে সো স্টুডেন্টস আপনাদের ফর্টি ফাইভ এম সি কিউ টোটেল করলে সো ইয়ার ভিতর আপনার কিমান মানে মার্কস আপোনালোকে পালে অথবা কাৰেক্ট হ'ল আপোনালোকে প্লিজ কমেণ্ট চেকশ্যনত জনাব যে আপোনালোকে ইমান ইমান মাৰ্কচ পালে আৰু এইটো এইটো মানে ৰং হ'ল বা অথবা এইটো কনফিউজন আছিলে চ' প্লিজ আপোনালোকে জনাব আৰু কুৱেশ্যনছ কেনেকুৱা আছিলে এম চি কিউ হাৰ্ড আছিল নে ইজি আছিল নে এভাৰেজ আছিল কেনেকুৱা আছিলে আপোনালোকে প্লিজ কমেণ্ট চেকশ্যনত জনাব আৰু কিমান ইউজফুল হ'ব অথবা কিমান মানে বেছিকৈ গুৰুত্বপূৰ্ণ কুৱেশ্যনছ হয় চ' আপোনালোকে প্লিজ কমেণ্ট চেকশ্যনত জনাব কাৰণ আপোনালোকৰ কমেণ্ট মোৰ বাবে এটা ইনস্পিৰেশ্যন হয় এনকাৰেজমেণ্ট হয় এতিয়া বলক অন্য কুৱেশ্যনবোৰ চাওঁ এতিয়া আমি চাম পাৰ্টটো সো এতিয়া আপনার ইয়াত এনসার পাই যাব সো পার্ট আপোনাৰ তো যুশন আসে অলপ আগতে আপোনালোকে চালে সো ফ্টি সিক্স নম্বর যি কুয়েশন আছে এপার্থেট এপার্থেটর অর্থ হব আপোনাৰ এপার্থেট ইজ এ পলিটিক্যাল সিস্টেম ড্যাট সেপারেটস পিপল অন দ্য বেসিস অফ দিয়ার রেস আপোনাৰ লং ওয়াক টু ফ্রিডম অর্থাৎ নেলসেন মান্ডেলার চ্যাপ্টার পৰা হয় এই খুবই গুরুত্বপূর্ণ কুয়েশন হয় এই আপনাদের মাস্ট লার্নাব ইয়ারপর নিশ্চয়ই আপনার এমসি কিউ আই পাৰে অথবা কুয়েশন এনসারব আই পাৰে সো নেক্সট কুয়েশন আপোনাৰ ফর্টি সেভেন আসে ভেলিৰ ফেভৰেট পাছ টাইম কি হয় গতিকে ইয়াৰ এন্সাৰ হ'ব এনেকুৱা ভেলিৰ ফেভৰেট পাছ টাইম ৱাজ ষ্টেণ্ডিং ইন দ্য ফ্ৰণ্ট ডোৰৱে অফ আৰ হাউচ এণ্ড লুকিং এট দ্য ষ্ট্ৰীট আউটচাইড গতিকে ভেলিৰ ফেভৰেট পাছ টাইম কি আছিলে যি ফ্ৰণ্ট ডোৰৱে আছিলে তাত থিয় হৈ কিনে ৰাস্তাত মানে যি গাড়ী ঘোঁৰা যি চলি আছে ৰাস্তাৰ যি কাষেৰে যি গাড়ী যান বাহন যি গৈ আছে খেটো চোৱা তাইৰ মানে ফেভৰেট পাছ টাইম আছিলে মনত ৰাখিব এতিয়া আগবাঢ়ি কুৱেশ্যন নম্বৰ ফ'ৰ্টি এইটলৈ এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰ্টি এইটৰ এনচাৰ এনেধৰণৰ হ'ব যে ড্ৰেগনছ কেন স্পীড ফায়াৰ এণ্ড দ্য ষ্ট্ৰাকচাৰ অফ হিজ বডি এটিবিউট দ্য চেম দে আৰৰ কাষ্টাৰ্ডছ মাউথ হেজ বিন কল্ড এ চিমনি অ'ৰ ফায়াৰ প্লেচ মনত ৰাখিব এইটো খুব গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰ্টি নাইনৰ এন্সাৰ হ'ব এনেধৰণৰ যে একৰ্ডিং টু হিম এনিমেলছ আৰ কাম এণ্ড চেল্ফ কণ্টেইন দে ডু নট ৱাইন এণ্ড উইপ এবাউট দিয়াৰ কণ্ডিশ্যনছ দে আৰ অলৱেজ ছেটিছফাইড এণ্ড ডু দে ডিউটি টুৰ্ডছ গড এতিয়া নেক্সট কুৱেশ্যন আছিলে আপোনাৰ কুৱেশ্যন নম্বৰ ফিফটি এতিয়া কুৱেশ্যন নম্বৰ ফিফটিৰ এনচাৰ এনেধৰণৰ হ'ব যে মেক্স দেখাত কেনেকৈ আছিলে আৰু সি সেই মানে ৰুমত কেনেকৈ এণ্টাৰ হৈছিল সেই কুৱেশ্যন আছিলে চ' কুৱেশ্যনৰ এনচাৰ এনেধৰণৰ হ'ব যে মেক্স ৱাৰ্জ স্লেণ্ডাৰ এ লিটিল লেছ দেন টল উইথ এ পইণ্টেড ফেচ অফ ফক্স মানে এম চি কিউতো এটা কুৱেশ্যন আছিলে যে মেক্স লুক লাইক ডেছ গতিকে ফক্সৰ দৰে তাৰ মানে মাউথখন আছিলে পোৱান মাৰ্ক্সৰ এনচাৰ হৈ গ'ল আৰু নেক্সট আছিলে আপোনাৰ যে ৰুমত কেনেকৈ এণ্টাৰ হৈছিলে চ' মেক্স হে যে পাছ কি হি হেজ গট ইন থ্ৰু দ্য মেইন এণ্ট্ৰেন্স এজ পাৰ দ্য ষ্ট'ৰী মনত ৰাখিব এইটো আপোনাৰ মিড নাইট ভিজিটাৰৰ লেচনৰ পৰা কুৱেশ্যন দিয়া হৈছে কুৱেশ্যন নম্বৰ ফিফটি ওৱানৰ এন্সাৰটো এনেধৰণৰ হ'ব যে চাই ফ্ৰম আছাম যি লেচন আছিলে সেই লেচনৰ আপোনাৰ দুটা লেজেণ্ডৰ কথা কোৱা হৈছিলে এটা ইণ্ডিয়ান লিজেণ্ড আৰু আনটো আপোনাৰ চাইনিজ লিজেণ্ড গতিকে এই কুৱেশ্যনত চাইনিজ লেজেণ্ডৰ বিষয়ে লিখিব কৈছে চ' এনেধৰণৰ হ'ব যে এই চাইনিজ এম্পেয়াৰৰ হেড দ্য হেবিট অফ ড্ৰিংকিং বইল্ড ৱাটাৰ ওৱান ডে' এ টুইক ফেইল ইন টু দ্য পৰ্ট ইন উইচ ৱাটাৰ ৱাজ বিং বইল্ড ইট গেভ এ ডেলিচিয়াছ ফ্লেভাৰ টু দ্য ৱাটাৰ ইট ইজ ইট ইজ ছেই ডেট দ'জ ৱেৰ টি লিভচ মনত ৰাখিব এতিয়া কুৱেশ্যন নম্বৰ ফিফটিন টুৰ এন্সাৰ এনেধৰণৰ হ'ব যে গ্ৰিফিন কোন আছিলে আৰু গ্ৰিফিন কেনেকৈ ইনভিজিবল হ'ল এইটো আপোনাৰ দুই মাৰ্কচৰ কুৱেশ্যন আছিলে এইটো আপোনালোকে অলপ দীঘল লিখিব পাৰে অথবা এনেদৰে পেৰেগ্ৰাফ চেঞ্জ কৰিলে আপুনি দুই নম্বৰ পাই যাব চ' আপোনাৰ প্ৰথমে গ্ৰিফিন কোন আছিলে যে গ্ৰীফিন ৱাজ এ ব্ৰিলেণ্ট চাইণ্টিষ্ট মনত ৰাখিব তাৰপাছত গ্ৰীফিন বিকেম ইনভিজিবল বাই দ্য স্পেচিয়েল এণ্ড ৰেয়াৰ লিকুইড ড্ৰাগ দেট ইজ প্ৰিপেয়াৰ্ড বাই হিম চ' মনত ৰাখিব এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' তাৰপিছত আপোনাৰ ফিফটি থ্ৰি যি কুৱেশ্যন আছিলে যে ডেলিভাৰী মেনৰ মানে এজ কিমান আছিলে অথবা বয়স কিমান আছিলে গতিকে তাৰ এনচাৰ হ'ব আপোনাৰ দ্য ডেলিভাৰী মেন ৱাজ এবাউট ফ'ৰ্টি অথবা ফৰ্টি ইয়াৰ্ছ মনত ৰাখিব এইটো আপোনাৰ হেক ড্ৰাইভাৰৰ লেচনৰ পৰা দিয়া হৈছে চ' কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰৰ এনচাৰ এনেধৰণৰ হ'ব যে ফৌলাৰ কোন আছিলে আৰু ফৌল এপইণ্টেড হৈছিলে গতিকে ফৌলাৰ ৱাজ এ ৰোমেণ্টিক ৰাইটাৰ হু হেড কাম টু মিড অজেবল এইটো আপোনাৰ ওৱান মাৰ্কছৰ কুৱেশ্যনৰ এন্সাৰ হৈ যাব আৰু আনটো আছে আপোনাৰ ফৌলাৰ ফেল ডিচআপইণ্টেড উইথ অজেবল বিকজ হি ডিড নট এট অল লুক লাইক এ চিক্ৰেট এজেণ্ট অফ হিজ ইমেজিনেশ্যন হি ফাউণ্ড হিম কুৱাইট বৰিং অৰ্থাৎ ফৌলাৰ এইকাৰণে দুখী হৈছিল অথবা ডিচএপইণ্ট হৈছিল কাৰণ ফৌলাৰ মানে ফৌলাৰে যি অজেবলৰ বিষয়ে ইমেজিন কৰিছিলে তাৰ মানে কমপ্লিটলি বিপৰীত আছিলে অজিবল দেখাত মানে ফেট আৰু মানে যি চাবি লুক্স আছিলে তাৰ আৰু দেখাত মানে চিকেৰেট এজেণ্টৰে নালাগে চ' সেইকাৰণে ফলাৰ মানে খুবেই ডিচেপইণ্ট হৈছিল মনত ৰাখিব এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ছ' আপোনাৰ ফিফটি ফাইভৰ যি কুৱেশ্যন আছিল তাৰ এন্সাৰ এনেদৰে হ'ব যে গ্ৰিফিন ৱাজ এ ব্ৰিলেণ্ট চাইণ্টিষ্ট এজ এ ডিছকভাৰ্ড এ ড্ৰাগ ডিউ টু উইচ হিজ বডি বিকেম ট্ৰান্সপেৰেণ্ট এজ এ চিট অফ গ্লাছ আফটাৰ ছুৱেল'ং ইট চুৱেল'য়িং মানে গিলি যোৱা দিছ মেড হিম ইনভিজিবল বাট হি ৱাজ এ ললেছ পাৰ্চন বিকজ অফিচ মিছ ডিডছ হি বিকেম এ হোমলেছ ৱাণ্ডাৰ উইথ আউট ক্ল'থ এণ্ড মানি চ' গ্ৰীফিন এজন ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট আছিলে কিন্তু তেওঁ নিজৰ যি ডিছক'ভাৰী সেইটো মিছ ইউজ কৰিছিলে থেপ কৰা অথবা ধৰক কাৰোবাৰ ঘৰত জুই লগাই দিয়া অথবা ৰবৰি কৰা বা পইচা চুৰি কৰা এইবোৰ মানে কাম কৰিছিলে সেইকাৰণে এসময়ত গৈ কিনে গ্ৰীফিন মানে অৰ্থাৎ এসময়ত এনেকুৱা হৈ গৈছিলে যে গ্ৰীফিন আপোনাৰ হোমলেছ হৈ গৈছিলে তাৰপাছত এই যদি এই কুৱেশ্যন আপোনালোকে নোৱাৰে ইয়াৰ ওপৰৰ কুৱেশ্যনটো চ' ইয়াত অ'ৰ কুৱেশ্যন আছিলে মানে অজেবল আৰু মেক্সৰ যি কনভাৰচেশ্যন হৈছিলে তাৰ বিষয়ে লিখিব লাগে চাই লওক ইয়াৰ এনচাৰটো কেনেধৰণে লিখিব লাগে অজেবল ৱাজ এ চিক্ৰেট এজেণ্ট হু ৱাজ স্পাইং এ ৰিপৰ্ট অন এ মিছাইল হি ডিড নট লুক স্মাৰ্ট এণ্ড ইণ্টেলিজেণ্ট বাট হি প্ৰুভ হিজ ইণ্টেলিজেঞ্চ বাই মিছ গাইডিং মেক্স মেক্স ৱাজ এনাডাৰ চিক্ৰেট এজেণ্ট হি ট্ৰাই টু কালেক্ট দ্য ৰিপৰ্ট ফ্ৰম অজেবল এট গান পইণ্ট অজেবল ৱাজ Staying in a hotel, but in spite of Max's appearance, he sat heavily and calmly on the chair, and he cheated the management for not correcting the balcony. The balcony was constructed for the other apartment; a portion of it was extending adjacent to Audible's room, so anyone could enter his room from the other apartment. However, Max said that he had to find some other way to enter the room, and he was not aware of the balcony. Meanwhile. দ্য ডুৰবেল ৰেং এণ্ড অজিবল চেট ডেট হি হেড কল্ড দ্য পুলিচ ফৰ চিকিউৰিটি ৰিজনচ মেক্স ৱাজ ফ্ৰাইটেণ্ড হি দেন জা আউট অফ দ্য উইণ্ড' টু এস্কেপ এণ্ড হাইড অন দ্য বেলকনি চ' এইটো অলপ দীঘল হ'ব কাৰণ ইয়াত কনভাৰচেশ্যনৰ কথা কোৱা হৈছে চ' কনভাৰচেশ্যন আমি মানে সৰুকৈ লিখিব নোৱাৰোঁ চব মানে ডিটেইলছ আমি লিখিব লাগে চ' আপোনালোকে দুটাই কুৱেশ্যনৰ এনচাৰ ভালদৰে পঢ়ি যাব চ' এতিয়া আগবাঢ়ো আমি কুৱেশ্যন যি গ্ৰামাৰ আছিলে আমাৰ গতিকে যি আপোনাৰ ফিফটি ছিক্স নম্বৰৰ কুৱেশ্যন আছিলে এইটো আপোনালোকে চাই ল'ব কুৱেশ্যনৰ পৰা মিলাই ল'ব ফাৰ্ষ্টত এন হ'ব এন আৰ্টিকেল ছেকেণ্ডত আপোনাৰ হি চেট ডেট চি মাই ডু ৱাটাৰ চি লাইক আৰু চি নম্বৰ হ'ব আপোনাৰ মাই এছ এম ইছ টেক্সবুক হেজ বিন লষ্ট আৰু ডি নম্বৰ হ'ব ইজ নেইদাৰ ছিনচিয়াৰ নৰ অনেষ্ট মানে এইটো কম্বাইন কৰিব লাগে চেণ্টেন্সটো তাৰপিছত আপোনাৰ কুৱেশ্যন নম্বৰ ফিফটি চেভেনৰ যি এনচাৰ আছে মানে ট্ৰাঞ্চলেচন তাৰ এনচাৰবোৰ ইয়াত কৰা হৈছে আপোনালোকে চাব পাৰে আপোনালোকে কুৱেশ্যনৰ পৰা মেচ কৰি ল'ব যদি আপোনালোকে ট্ৰাঞ্চলেচন নোৱাৰে অথবা আপোনালোকে প্ৰিপেয়াৰ কৰা নাই দেন আপোনালোকে ছাবচেঞ্চ ৰাইটিং লিখিব পাৰে চ' মই ইয়াত ছাবচেণ্ট ৰাইটিঙো লিখি দিছোঁ আপোনালোকে চাই ল'ব ছ' ইয়াত ছাবচেঞ্চ ৰাইটিং মই লিখি দিছোঁ ধুনীয়াকৈ এইবোৰ চাই ল'ব ভালদৰে আৰু ভালদৰে পঢ়ি যাব চ' এনেদৰে সৰুকৈ আপোনালোকে ভালকৈ আৰু সৰুকৈ ধুনীয়াকৈ ছাবচেঞ্চ ৰাইটিং লিখিব লাগে দীঘলীয়া বেছি নকৰিব কাৰণ মাৰ্কছো কম থাকে আৰু সময়ো কম থাকে তাৰপাছত আপোনাৰ কুৱেশ্যন নম্বৰ ফিফটি এইটত আছিলে এছ এ ৰাইটিং অথবা ষ্ট'ৰি ৰাইটিং চ' মই ষ্ট'ৰি ৰাইটিং ইয়াত লিখি দিছোঁ আপোনালোকে যদি এছ এ ৰাইটিং জানে অথবা আপোনালোকে এছ এ ৰাইটিং ভাল লাগে প্ৰিপেয়াৰ কৰিছে দেন আপোনালোকে এচ এ ৰাইটিং লিখি ল'ব মই ইয়াত এচ এ ৰাইটিং এইকাৰণে লিখা নাই যে কাৰণ মই এটা ভিডিঅ' এক্সট্ৰাকৈ এচ এ ৰাইটিঙৰ চব মানে যিমানবোৰ কমন এচ এ ৰাইটিং থাকিব সেই গোটেইখিনি এটা ভিডিঅ'ত কভাৰ কৰিবলৈ মানে যত্ন কৰি আছোঁ চ' সেইকাৰণে মই ইয়াত এচ এ ৰাইটিং লিখা নাই মই ইয়াত ষ্টৰি ৰাইটিং লিখিছোঁ চ' আপোনালোকে প্লিজ চাই ল'ব প্ৰথম চ' প্ৰথমতে আপোনালোকে এনেদৰে হেডিং দি দিব ষ্টৰি ৰাইটিঙৰ যেনেকৈ আপোনাৰ আউটলাইন থাকিব তাত লগ কৰি কিনে এনেকুৱা ষ্ট'ৰী মানে আপোনালোকে ফ্ৰেম কৰিব লাগিব চ' আপোনালোকে চাই লওক আৰু এই ষ্টৰি ৰাইটিঙত আপোনালোকে মৰাল দিবলৈ নাপাৰিব মৰাল হ'ল আপোনাৰ অনেষ্টি ইজ দ্য বেষ্ট পলিচি চ' আপোনালোকে যেতিয়া এই কাহিনীটো পঢ়িব ধুনীয়াকৈ ষ্ট'ৰীটো পঢ়িব তেতিয়া আপুনি গম পাব যে অনেষ্টি ইজ দ্য বেষ্ট পলিচি কিয় কোৱা হৈছে আৰু তাৰপৰা ফিফটি নাইন নম্বৰ কুৱেশ্যনৰ এন্সাৰ এনেদৰে হ'ব ইয়াত লেটাৰ ৰাইটিং কোৱা হৈছিলে নিজৰ ফ্ৰেণ্ডক মানে আপোনাৰ এনুৱেল একজামিনেশ্যন মানে এই ফাইনেল এক্সাম শেষ হোৱাৰ পাছত আপুনি ঘৰত মাতিছে নিমন্ত্ৰণ কৰিছে চ' কিয় মাতিছে সেই বিষয়ে আপুনি লেটাৰ ৰাইটিঙত মানে সকলো কথাখিনি কৈ দিব চ' মই ইয়াত লিখিছোঁ মাই ডিয়াৰ ৰাজ প্লিজ একচেপ্ট মাই হাৰ্ট ফেল্ড লভ এট দ্য বিগিনিং অফ মাই লেটাৰ আই এম এপছুলটলি ফাইন নাও এণ্ড আই হেভ ইউ আৰ অলছো ডুইং ৱেল এট হোম আই হেভ ইণ্টাৰেষ্টিং নিউজ ফৰ ইউ অল দ্য ভিলেজেছ অফ আৱাৰ ভিলেজ হেভ ডিচাইডেড টু গ' টু অয়োধ্যা ফ'ৰ এ স্পিৰিচুৱেল টুৰ ডিউৰিং ছামাৰ ভেকেচন ইটছ এ ভেৰী ডেভচনেল এণ্ড আইডিয়েল প্লেচ ফৰ এনি পিপলছ অফ দ্য আৰ্থ ডেট ইজ ৱাই আই হেভ অলৰেডি ইনফৰ্ম ইউ উই উইড লভ ইফ ইউ উড জইন আজ অন দ্য ডে' প্লিজ কাম এণ্ড ডোণ্ট ফৰগেট টু ব্ৰিং ইয়াৰ কেমেৰা উইথ ইউ তো আপোনালোকে ধুনীয়াকৈ ডেট লিখি ল'ব আৰু লাষ্টত আপোনাৰ নাম যি আপোনাৰ হ'ব য়ৰ লভিং ফ্ৰেণ্ড বিজয় চ' এনেদৰে এনেদৰে আপোনালোকে ধুনীয়াকৈ লেটাৰ ৰাইটিং লিখি ল'ব আৰু ধুনীয়াকৈ মাৰ্কছ পাই যাব চ' এইবোৰ কমন কুৱেশ্যনছ হয় প্লিজ আপোনালোকে ইগন'ৰ নকৰিব তাৰপাছত আপোনাৰ কুৱেশ্যন নম্বৰ ছিক্সটি জি এনচাৰ হ'ব এনেধৰণৰ মানে পেছেজ ৰাইটিং আছিলে আপোনাৰ পেছেজৰ পৰা আপুনি এনচাৰটো বিচাৰিব লাগে চ' আপোনালোকে কুৱেশ্যনৰ পৰা মেচ কৰি ল'ব চ' ইমানেই আছিলে ভিডিঅ'টোত যদি ভিডিঅ'টো ভাল পায় তেন্তে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব যাতে মই ইমান কষ্ট কৰি আপোনালোকৰ বাবে এনচাৰ প্ৰিপেয়াৰ কৰিছোঁ চ' আপোনালোকে যাতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰে ছাবস্ক্ৰাইব কৰে চেনেলটো চ' থেংক ইউ ছ' মাছ and all the best for your upcoming exams.